নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম প্ৰায় বহু বছৰৰ পাছত ৰাহু কেতু সুখী হৈছে। অহা 48 ঘণ্টাত এই ৰাশিৰ লাগিব লটাৰী। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, গ্ৰহৰ প্ৰভাৱ আমাৰ ওপৰত জীৱনভৰ পৰি থাকে। শুভ বা অশুভ এই দুয়োটা পৰিস্থিতিতেই গ্ৰহে আমাক প্ৰভাৱিত কৰে। কেতিয়াবা এনেকুৱা হয় এই গ্ৰহৰ অশুভ প্ৰভাৱৰ ফলত আমি বিভিন্ন কঠিনতাৰ সন্মুখীন হ'ব লগাত পৰোঁ। জ্যোতিষ অনুসাৰে এই কঠিনতাৰ সন্মুখীন হ'ব লগা কাৰণ হৈছে এই ৰাহুকেতুৰ দশা। ৰাহুকেতুৰ যেতিয়া অশুভ দৃষ্টি পৰে তেতিয়াই এই কঠিনতাৰ সন্মুখীন হ'ব লগা হয়। কিন্তু এনে নহয় যে ৰাহুকেতুৱে যে কেৱল অশুভ দৃষ্টিয়ে প্ৰদান কৰে। যদিহে এই গ্ৰহ ব্যক্তিৰ জন্মকুণ্ডলীত শুভ স্থিতিত থাকে তেন্তে উন্নতিও ধন প্ৰাপ্তি হয়। সেয়েহে আজি কথা পাতিম আহিব লগা সময়ত ৰাহু আৰু কেতু এই দুয়োটা গ্ৰহে নিজ নিজ ৰাশি পৰিৱৰ্তন কৰিব আৰু এই ৰাহু কেতুৰ ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱ কিছু ৰাশিৰ ওপৰত পৰিব আৰু এই ৰাশিকেইটাৰ ওপৰত ৰাহু কেতু বৰ্তমান সময়ত প্ৰসন্ন হৈছে। এই ৰাশিৰ আহিব লগা সময়ত অধিক সফলতাৰ লগতে বন্ধ হৈ থকা ভাগ্য খোল খাব। গতিকে জানো আহক সেই ৰাশিকেইটাৰ সম্বন্ধে। ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে মেঘ ৰাশি। এই ৰাশিৰ এই সংযোগৰ দ্বাৰা বৰ্তমান সময়ত কাম দ্ৰুতগতিত পূৰ্ণ হ'ব। বিবাহ বা কাৰ্যৰ ক্ষেত্ৰত হৈ থকা বাধা এই সময়ত দূৰ হ'ব। লগতে এই ৰাশিৰ ওপৰত এই সময়ছোৱাত থাকিব লক্ষ্মী দেৱীৰ কৃপা আৰু দ্ৰুতগতিত প্ৰগতিৰ দিশে আগবাঢ়িব পাৰিব। এই সময়ত আহিব লগা সময়ত জীৱনত সলনি দেখিবলৈ পাব। 2 নম্বৰতে হৈছে মিথুন ৰাশি। এই বিশেষ সংযোগৰ দ্বাৰা এওঁলোকৰ লাভ লাইফ সকলোতকৈ প্ৰভাৱিত হ'ব। লাভ লাইফত সকলোতকৈ অধিক সফলতা মিলিব। লগতে মহালক্ষ্মীৰ দয়া দৃষ্টি থাকিব এই ৰাশিৰ ওপৰত। আহিব লগা সময় আপোনাৰ বাবে বিশেষ হিচাপে ৰ'ব। 3 নম্বৰতে হৈছে তুলা ৰাশি। এই বিশেষ সংযোগৰ দ্বাৰা আপোনাৰ জীৱনত বিশেষ কিছু পৰিৱৰ্তন দেখিবলৈ পাব। এই সময়ত মা লক্ষ্মীৰ কৃপা বনি থাকিব। শিক্ষাৰ ক্ষেত্ৰত অধিক সফলতা মিলাৰ সম্ভাৱনা ৰৈছে। এই সময়ত ভাগ্য সলনি ঘটোৱাৰ বাবে আপোনাৰ মাজত পূৰ্ণ ক্ষমতাৰ উৎপন্ন হ'ব। এই সময়ত আপুনি যি কামেই কৰিব সেই কামতেই সফলতা পাব। নতুন কিছু কৰাৰ আগতেই লক্ষ্মী দেৱীৰ নাম লৈ সেই কাম আৰম্ভ কৰিব। ইয়াৰ দ্বাৰা অধিক লাভ মিলিব। কন্যা ৰাশি। এই বিশেষ যুগৰ কাৰণত আপুনি আপোনাৰ জীৱনত যদিও কঠিনতাৰ সন্মুখীন হ'ব লগা হয় তথাপিও আপুনি সেই কঠিনতাক পাৰ কৰি আপুনি সফলতাৰ নতুন কীৰ্তিমান স্থাপন কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ত আপোনাৰ অপাৰ ধন লাভ ঘটিব যাৰ দ্বাৰা মন হ'ব অতিকৈ প্ৰসন্ন। আৰ্থিক অৱস্থা আগতকৈ অধিক উন্নত থাকিব। বিষ ৰাশি। এই ৰাশিৰ আৰ্থিক ক্ষেত্ৰত পৰিৱৰ্তন আহিব। এই সংযোগৰ দ্বাৰা আপোনাৰ আমদানিত বৃদ্ধি ঘটিব। সোমাই থকা ধন ঘূৰাই পোৱাৰো যোগ ৰৈছে। কাৰ্যৰ ক্ষেত্ৰত আপোনাৰ উন্নতি ঘটিব। শেষৰ ৰাশিটি হৈছে কুম্ভ ৰাশি। এই সময়ত পৰিয়ালৰ আপুনি পূৰ্ণ সহযোগ পাব। আৰ্থিক স্থিতি আগতকৈ মজবুত বনিব। যদিহে ভিডিঅ'টি ভাল লাগিলে তলত শুদ্ধমনে লিখিব জয় মা মহালক্ষ্মী।